হেল্ল' গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল ইনষ্টাগ্ৰাম। জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। আৰু গাইজ, আজি ভিডিঅ'টো কিহৰ ওপৰত হ'বলৈ গৈছে আপোনালোকে নিশ্চয় থাম্বনেলখন চাই গম পাইছে। আৰু গাইজ, আজি লাইন আপটো চাওক। আৰু গাইজ, আজি ইহঁতি এতিয়া উইলি মাৰিবলৈ গৈ আছে। আৰু চাইকেল চাওক, এনেকুৱা চাইকেল লৈ আৰু কোনোবাই উইলি মাৰে নেকি? আৰু বহুতে ষ্টাণ্টমেনে ভাল ভাল চাইকেল লয়, গিয়াৰ লগা চাইকেল লয় বা এনেকুৱা চাইকেলতো নেভাবেই। আৰু সেইখন দেখিছে মোৰ ডেগল আছিল। আৰু সেনেকুৱা এখন লৈ পিনে গিয়াৰ লগা লগাই পিনে মানে আচৰা চকা দাঙে। আৰু আজি এনেকুৱা গাঁৱলীয়া মাজত, গাঁৱৰ মাজত এনেকুৱা চাইকেল লৈ আচৰা দাঙিব, এনেকুৱা চাইকেল লৈ। আৰু আপোনালোকক আজি মই ইহঁতৰ উইলি দেখাম। আৰু ইহঁতে কি কি দেখাব পাৰে আৰু সব দেখাব, আপোনালোককো দেখাম। আৰু ভিডিঅ'টো চাই থাকক শেষলৈকে, স্কিপ নকৰি। আৰু এতিয়া ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু গাইজ, এতিয়া মই এবাৰ ট্ৰাই কৰি চাওঁ কি হয়। আৰু हिंदुस्तान के हर व्यक्ति को देना चाहिए। আৰু গাইজ, এইখন চাইকেল লৈ কমচে কম 50 মিটাৰ নহ'লে বা 30-40 মিটাৰটো সিহঁতি যায়, কাৰণ পিছ বেগডাল নাই। পিছ বেগডাল নাথাকিলে বেছি দূৰলৈ যাবলৈ অসুবিধা হয়, কাৰণ বেছি বেগলৈ হ'লে পিছ বেগডাল লাগেই কাৰণ আগলৈ আহিবলৈ। আৰু
সেইটো কাৰণে হেৰি বেছি দূৰ যাব পৰা নাই, হ'লেও বিনা ব্ৰেকত বা এনেকুৱা চাইকেলত, নৰ্মেল চাইকেলত, নৰ্মেল মানে এখন জানে আৰু লেডিজ চাইকেল, তাকো আমাৰ অসমত এখন স্কুলতে দিয়ে ছোৱালী হওক 19ৰ, সেইখনৰ পুৰা যোগাৰ বনাই মেলি এতিয়া এতিয়া সিহঁতি পুৰা ৰিক্সা ফিউল নে কি লগাই লৈছে, লগাই মেলি এতিয়া পুৰা চেষ্টা কৰি আছে আৰু দাঙিবলৈ। হ'লেও এখন চাইকেল লৈ যে সিহঁতি 50 মিটাৰ বা 30-40 এনেকৈ যায়, সেইটো বহুত মানে বহুত কষ্ট কৰিছে আৰু তাকে। আৰু ময়ো কৰিবলৈ চেষ্টা কৰিছোঁ, অলপ অলপ পাৰিছোঁ আৰু, কমচে কম 10 মিটাৰ এনেকৈ গৈছোঁ আৰু তাকে। আৰু চাই থাকক। अब ये कौन है बे? আৰু গাইজ, আমি এতিয়া বৰ্তমান এইডোখৰ জেগাৰ পৰা এতিয়া বেলেগ এডোখৰ জেগালৈ যাব লাগে, কাৰণ এতিয়া বাগানত কাম কৰা কৰ্মচাৰীসকল আহিবলৈ হৈছে পাত টুকিবলৈ। সেইটো কাৰণে আমি ইয়াৰ পৰা এতিয়া বেলেগ এডোখৰ জেগালৈ যাওঁ, কাৰণ ইয়াত মানুহ বহুত থাকিলে গুলি মাৰিব নোৱাৰি, সেইটো কাৰণে এতিয়া এইডোখৰ পৰা বেলেগ এডোখৰ জেগালৈ যাওঁ ব'লক। আৰু এইফালে যোৱা টাইমত এতিয়া গুলি মাৰি যাবলৈ অলপমান দিগদাৰ হৈছে, হ'লেও চেষ্টা কৰিম, আগত যদি মানুহ কম হয় ৰাস্তাত তেন্তে মাৰিম অলপমান আগত। ব'লক এতিয়া ভিডিঅ'টো শেষলৈকে চাই থাকক। अब ये कौन है बे?
Wow! मजा आया और मैं ये जो मजा है हिंदुस्तान के हर व्यक्ति को देना चाहता हूँ। नाम से? नाम एकदम है ये। अरे बाप रे वाओ ए बिहारी कुत्ते की लाठल के ते बोले कम ऑन আৰু গাইজ আপোনালোকক কৈছিলোঁ যে পিছ বেগৰ কথা, পিছ বেগ নাথাকিলে কি হয় চক, ই এতিয়া পৰি গ'ল, নহ'লে পিছ বেগডাল থকা হ'লে এতিয়া বেগলৈ অহা টাইমত পিছ বেগ মাৰি ৰখি পিনে আৰু দূৰ যাওঁ বুলি ক'লে পাৰিলে হয় মানে কথাটো সেইটো, সেইকাৰণে পিছ বেগ বহুতে দৰকাৰী। मजा आया और मैं ये जो मजा है हिंदुस्तान के हर व्यक्ति को देना चाहता हूँ। और गाइस आज वीडियो डिमांड है कोई सुझाव वीडियो से आप हाल पर लाइक कमेंट शेयर और सब्सक्राइब कर भी एकदम ना पाहरिबो और आज ले बाय बाय।